ঢেকিয়াজুলি আৰক্ষী থানা এলেকাৰ মন মোহিনীপুৰ চাহ বাগিচাৰ হাতখোলা লাইনত মঙ্গলবাৰে ৰাতিপুৱা এগৰাকী ছবছৰীয়া কন্যা শিশুৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই সমগ্ৰ অঞ্চলজুৰি তীব্র চাঞ্চল্য সৃষ্টি কৰিছে। উল্লেখ্য যে মন মোহিনীপুৰ চাহ বাগিচাৰ হাতখোলা লাইনৰ প্ৰেম মুণ্ডাৰ ছবছৰীয়া কন্যা সন্তানটি সোমবাৰৰ পৰাই সন্ধানহীন হৈ আছিল। সোমবাৰে পৰিয়ালৰ লোকে নিজ সন্তানক বিচাৰি বিভিন্ন ঠাইত বিচাৰ খোচাৰ কৰিছিল যদিও সন্ধান পাবলৈ সক্ষম নহল। মঙ্গলবাৰে ৰাতিপুৱা আনুমানিক 8 বজাত মন মোহিনীপুৰ চাহ বাগিচাৰ হাতখোলা লাইনত পথৰ দাঁতিত কন্যা শিশুটিৰ মৃতদেহ উদ্ধাৰ হয়। লগে লগে ঢেকিয়াজুলি আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ ছবছৰীয়া কন্যা শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰিছে। ইফালে এয়া ধৰ্ষণ কাণ্ড বুলি সন্দেহ কৰিছে সচেতন মহলৰ লগতে বিভিন্ন দল সংগঠনে। অৱশ্যে আৰক্ষীৰ তদন্তৰ পিছতহে ওলাব ঘটনাৰ প্ৰকৃত সত্য। ঘটনাস্থলীত উপস্থিত হৈ DSP বীৰিণ কুমাৰ বৰাই কয় যে ক্ষিপ্ৰতাৰে তদন্ত চলায় দোষীক অতি শীঘ্ৰেই চিনাক্ত কৰি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আমি পুৱা প্ৰায় 9 বজাত এটা খবৰ পাওঁ যে মোহিনীপুৰ চাহ বাগিচাৰ হাতখোলা লাইনত এগৰাকী কিশোৰীৰ মৃতদেহ পোৱা গৈছে। ৰেকৰ্ডিংলি আমি সময় নষ্ট নকৰি আমাৰ এটা ঢেকিয়াজুলি পুলিচৰ এটা টীম ঘটনাস্থলীত গৈ উপস্থিত হয় আৰু অলপ সময়ৰ পিছত মই নিজেই ঘটনাস্থলীত গৈ উপস্থিত হওঁ আৰু ঘটনাস্থলীৰ পৰা আমি কিছু তথ্য আমি লাভ কৰিছোঁ, ক্লু আমি লাভ কৰিছোঁ আৰু অতি সোনকালে আমি যিগৰাকী দোষী আছে তেওঁক আমি ইতিমধ্যে আইডেণ্টিফাই কৰিছোঁ বুলি ক'লেও ভুল নহ'ব। খালি অকণমান চাইণ্টিফিক ইনভেষ্টিগেশ্যনৰ পৰা আমাৰ অকণমান ৰিপৰ্ট আমাৰ পাবলগীয়া আছে, যিখিনি পালে আমি তেওঁক আপোনালোকৰ আগত আমি অফিচিয়েলি ডিক্লেয়াৰ কৰিব পাৰিম তেওঁৱে দোষী হয় বুলি। যিহেতু আমাৰ কিছুমান অব্লিগেশ্যন আছে, চাইণ্টিফিক ইনভেষ্টিগেশ্যনৰ কথা আছে আৰু দোষীক আমি সোধপোছ কৰিবলৈ বাকী আছে, কিন্তু আমাৰ তথ্যৰ ভিত্তিত আৰু ৰাইজে দিয়া যিখিনি তথ্য আমাৰ লগত আছে সেইখিনি বেচিছত আমি ইতিমধ্যে আইডেণ্টিফাই কৰিছোঁ আৰু অফিচিয়েলি আমি এইটো এষ্টাব্লিছ হোৱাৰ পিছত আমি দোষী কাপোৰ ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্যৰ ৰিপৰ্ট, অসম আদিত্য।